মৰ্ণিং গুড ইভিনিং গুড আফটাৰনুন গাইজ আজি আমি ষ্টাৰ্ট কৰিবলৈ গৈছোঁ পলিন'মেল ছেকেণ্ডটো লেকচাৰ চ' এই লেকচাৰটোত আজি আমি পঢ়িবলৈ গৈ আছোঁ এন চি আৰ টিৰ কুৱেশ্যন চল্ভ কৰিম টু পইণ্ট টু এক্সাৰচাইজ টু পইণ্ট টুৰ কেইটামান কুৱেশ্যনছ ছল্ভ কৰিম অলৰেডি মই এটা আগৰ ভিডিঅ'ছত মই মিড টাৰ্ম স্প্লিটিং কি বহুত ভালকৈ দেখাই দিছোঁ তোমালোকক ৰাইট কেনেকৈ কৰিব পাৰোঁ মিড টাৰ্ম স্প্লিটিংটো চ' আজি তাৰ ওপৰত আমি কুৱেশ্যনছ কৰিম আৰু ব্ৰীফলি তাত ইণ্ট্ৰডাকশ্যন দিয়া হৈ গৈছে পলিন'মেল মানে কি হয় তোমাৰ টাইপছ অফ পলিনেমেল কি কি থাকে অ'কে চ' সেইখিনি দিয়া হৈ আছে দেন যদি চেনেলটোতে ফৰ ফাৰ্ষ্ট টাইম আহিছা দেন প্লিজ মই ডেছক্ৰিপশ্যনত দি দিম লিংককেইটা ফাৰ্ষ্ট এইকেইটা ভিডিঅ' চাই লোৱা দেন এইটো ভিডিঅ'লৈ আহা চ' ইয়াৰ পৰা আমি কণ্টিনিউছলি কৰি গৈ থাকিম অ'কে আৰু এটা কথা কৈ লওঁ তোমালোকেতো দেখিছা চ' কণ্ডিশ্যনছ বহুত বেয়া হৈ গৈ আছে ৰাইট এতিয়া তোমাৰ কি হৈছে ডে' বাই ডে' আৰু বাঢ়ি আছে চ' লকডাউনটো আই ড'ণ্ট থিংক ইমান ইজিলি খোলা যাব চ' এতিয়া তোমালোকে ঘৰত বহি থাকি লাভ নাই আৰু বহুত এনজয় কৰি ল'লা বহুত মস্তি কৰি ল'লা আই নো ইউ আইজ ময়ো সেই তোমালোকৰ টাইমতে আছিলোঁ চ' লকডাউন হৈ আছে এতিয়া তোমালোকে ভাবি আছা লকডাউন যেতিয়া খুলিব তেতিয়া বহিম বাট আই ড'ণ্ট থিংক লকডাউনটো জল্ডি খুলিব আৰু এইটো ৰাইট টাইম হয় এইটো ৰাইট টাইম হয় ভাল তোমাৰ মাৰ্কচ এটা স্ক'ৰ কৰিবলৈ বিকজ এইটো টাইমত জেনেৰেলি কি হৈছে মেক্সিমাম ষ্টুডেণ্টে কি কয় ঘৰত বহি থাকিব টিউল কৰি থাকিব টিকটক ফেচবুক ইনষ্টা নেটফ্লিক্স এইবোৰ কৰি থাকিব চ' তোমালোকক মই এইটো ক'বলৈ যোৱা নাই এইবোৰ কৰিব নালাগে বাট এইটো মিলাই যোৱা পঢ়াটো চাইড বাই চাইড লৈ গৈ থাকা নহ'লে পিছত ৰাশ্মি লকডাউন খুলি দিব মে বি তিনি চাৰি মাহৰ পিছত একজাম হৈ যাব ইমান ডাঙৰ এটা হেম্পাৰ আহি পাৰি পৰিব তোমালোকৰ মানে গাত য'ত তেতিয়া প্ৰব্লেম হ'ব ঠিক আছে চ' পঢ়াটো ষ্টাৰ্ট কৰি যোৱা আজি ষ্টাৰ্ট কৰিবলৈ গৈছোঁ আমি এই এক্সাৰচাইজ টু পইণ্ট টুৰ কুৱেশ্যন নাম্বাৰ ওৱানৰ ছেকেণ্ডটো কুৱেশ্যন অ'কে চ' কুৱেশ্যনটো হৈছে ফাইণ্ড আ জিৰ'জ অফ দ্য পলিনমিয়েল এণ্ড চ' দ্য ৰিলেশ্যনশ্বিপ বিটুইন চাম অফ জিৰ'জ এণ্ড প্ৰডাক্ট অফ জিৰ'জ অলৰেডি মই ভিডিঅ'টো আগতে কৈ থোৱা আছে ছাম অফ জিৰ'জ মানে কি হয় প্ৰডাক্ট অফ জিৰ'জ মানে কি হয় ৰাইট চাম অফ জিৰ'জ মানে কি হয় আলফা প্লাছ বিটা ইজ অলৱেজ মাইনাছ বি বাই এ এণ্ড আলফা ইন্টু বিটা ডেট ইজ প্ৰডাক্ট অফ জিৰ' মানে কি হৈ যায় তোমাৰ চি বাই একে এণ্ড মাইনাছ বি চি এইকেইটা ক'ৰ পৰা পাম এই যিটো পলিনমিয়েল হয় পলিন'মিয়েলৰ এটা জেনেৰেল ইকুৱেশ্যন থাকে জেনেৰেল ইকুৱেশ্যনটো তোমাৰ কি হয় এ এক্স স্কোৱাৰ প্লাছ বি এক্স প্লাছ চি চি ইয়াৰ পৰা তুমি পাই যাবা এ মানে হয় ফ'ৰ বি মানে হৈ যায় মাইনাছ ফ'ৰ চি মানে হৈ যায় ওৱান ঠিক আছে এইখিনি আমি এইটো ছেকেণ্ড পাৰ্ট হয় ৰিলেশ্যনটো উলিওৱাটো তাৰ আগত আমি জিৰ' কেইটা উলিয়াব লাগিব ঠিক আছে চ' জিৰ'কেইটা উলিয়াবলৈ হ'লে চোৱা ইয়াৰ আগৰ কুৱেশ্যনটোত আমি কি কৰিছিলোঁ ইয়াৰ আগৰ কুৱেশ্যন মানে আগৰ লেকচাৰটোত আমি যিকেইটা কৰিছিলোঁ ফ'ৰ এক্স স্কোৱাৰ চামথিং লাইক ডেট তেনেকুৱা আছিলে চ' এনেকুৱা নহয় যে পলিনমেলটো সদায় এক্সে থাকিব বিকজ ইয়াত কি হয় এছ টু ভেৰিয়েবল হয় ৰাইট অঁ চৰি ইয়াতো মই এতিয়া এক্স লিখি আছোঁ ইয়াত আমি লিখিব লাগিব এতিয়া ফ'ৰ এছ স্কোৱাৰ বি এছ চ' ভেৰিয়েবল কেন বি এনিথিং এইটো এল হ'ব পাৰে এছ হ'ব পাৰে কে হ'ব পাৰে মেটাৰ নকৰে যি হয় ড'ন গেট কনফিউজ ঠিক আছে চ' ষ্টাৰ্ট কৰিবলৈ গৈছোঁ ডিচ থিং ইয়াৰ জিৰ' দুটা উলিয়াবলৈ গৈ আছোঁ চ' লিখি লোৱা পি অফ এতিয়া এক্স লিখিব নোৱাৰা তুমি কি লিখিব লাগিব পি অফ এছ পি অ পি অফ এছ ইটো কিমান আছে ফ'ৰ এছ স্কোৱাৰ মাইনাছ ফ'ৰ এছ প্লাছ ওৱান ঠিক আছে চ' ইয়াৰ আমাৰ কিকেইটা উলিয়াব লাগে এতিয়া জিৰ' দুটা উলিয়াব লাগে বাই মিড টাৰ্ম স্প্লিটিং অ'কে চ' মিড টাৰ্ম স্প্লিটিঙত মই ফাৰ্ষ্ট কথাটো কি কৈছিলোঁ যিটো ফ'ৰ এছ ছৰি এছ স্কোৱাৰ যিটো কোৱিচিয়েণ্ট ইন্নটো কনষ্টেণ্ট টাৰ্মটো মাল্টিপ্লাই কৰিবা চ' কি কৰিবা ফ'ৰ ইন্টু ওৱান ফ'ৰ ইন্টু ওৱান ইজ ফ'ৰ অ'কে এতিয়া তুমি ফ'ৰৰ কি কৰিব লাগিব ফ'ৰৰ তুমি ফেক্টৰকেইটা লিখিব লাগিব চ' ফ'ৰৰ ফেক্টৰ এটা হ'ব ওৱান ইণ্টু ফ'ৰ অ'কে আৰু এতিয়া কি হ'ব টু ইণ্টু টু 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 যা ফ'ৰ আৰু কি হ'ব নাই চ' ইয়াৰ পৰা কি কৰিব লাগিব এতিয়া আমি ইয়াত চাৰিটা হেৰি আছিলে অঁ চাৰিটা অপাৰেচন আছিলে এটাটো তুমি কৰিব লাগিব এইটো লৈ লোৱা এল এইটোক লৈ লোৱা কে তুমি এটা কৰিব পৰা এল প্লাছ কে এটা কৰিব পৰা এল মাইনাছ কে এটা কৰিব পৰা মাইনাছ এল মাইনাছ কে আৰু এটা কৰিব পৰা মাইনাছ এল প্লাছ কে এই যিকোনো চাৰিটা অপাৰেচন কৰিব লাগিব চ' চাৰিটা অপাৰেচন কৰিবলৈ আমি মিড টাৰ্মটো পাব লাগিব চ' ঠিকে আছে কি কৰিম এতিয়া হ'বা ওৱান ইন টু ফ'ৰ হৈ আছে চ' ওৱান প্লাছ ফ'ৰ কৰিলে এইটো ফাইভ হৈ যাব ইমপচিবল দেন ওৱান মাইনাছ ফ'ৰ কৰিলে এইটো থ্ৰী হৈ যাব মাইনাছ থ্ৰী যাব নট পচিবল টু ইন টু টু চোৱা এতিয়া টু প্লাছ টু কৰিলে কি হৈ যাব ফ'ৰ হৈ যাব বাট আমাক কি লাগে মাইনাছ ফ'ৰ এছ মাইনাছ ফ'ৰ লাগে চ' টু মাইনাছ টু কৰিলেতো জিৰ' হৈ যাব কিন্তু এইটো চোৱা মাইনাছ টু মাইনাছ টু কৰিলে আমি কি পাই যাম মাইনাছ ফ'ৰ এছ পাই যাম ৰাইট চ' আমি কি কৰিব লাগিব ফ'ৰ এছ স্কোৱাৰ এই টাৰ্মটো কেইটা মাইনাছ ফ'ৰ এছক মিড টাৰ্ম স্পীট কৰিব লাগিব চ' মিড টাৰ্ম স্পীট কৰিবলৈ আমি কি লিখিম মাইনাছ টু এছ মাইনাছ টু এছ অ'কে চ' দিছ উইল বি মাইনাছ টু এছ মাইনাছ টু এছ প্লাছ ওৱান হৈ গ'ল আকৌ এবাৰ কৰি দিছোঁ মিড টাইম স্পেট কি হৈছে ফ'ৰ ইন্টু ওৱান কৰি ফ'ৰ পালা ৰাইট দেন আমি ফ'ৰৰ ফেক্টৰকেইটা লিখি লওঁ ওৱান ইন্টু ফ'ৰ আৰু টু ইনটু টু দুটাই মানে দুটাই হেৰি আছে ঠিক আছে চ' এতিয়া আমি কি কৰিম ফাৰ্ষ্ট আমি এইটোত চাম বা এইটোত চাম বাট যেতিয়া তোমালোকে প্ৰেক্টিচ কৰি থাকিবা তোমালোকে ডাইৰেক্ট গমেই পাবা টু ইনটু টু ৰিলেট হৈ আছে ফ'ৰৰ লগত বিকজ ওৱান ইনটু ফ'ৰ ওৱান প্লাছ ফ'ৰ কৰিলেও ফাইভ পাবা ওৱান মাইনাছ ফ'ৰ কৰিলেও থ্ৰী পাবা চ' ফাইভ থ্ৰী টু নাই ফ'ৰে আছে চ' এই টাৰ্মটো আহিব টু ইন টু টুটো আহিব চ' টু ইনটু টুক তুমি এই চাৰিটা অপাৰেচন কৰিব পাৰা টু প্লাছ টু কৰিলে কি পাবা ফ'ৰ এছ আমাক লাগে মাইনাছ ফ'ৰ এছ টু মাইনাছ টু কৰিলে কি পাবা জিৰ' পাবা নট পচিবল দেন কি কৰিব পাৰা মাইনাছ টু মাইনাছ টু মাইনাছ টু মাইনাছ টু কৰিলে কি পাবা মাইনাছ ফ'ৰে আছে আল্টিমেটলি মিড টাৰ্ম স্প্লিটিং মানে তুমি কি ক'ব পাৰা ইয়াক ব্ৰেক ডাউন কৰি দিছোঁ ইনটো টু কম্পনেণ্ট তাকে কোৱা হয় স্প্লিট স্প্লিট কৰি দিছে মিড টাৰ্মটো আমি স্প্লিট কৰি দিলোঁ ৰাইট চ' দেন নেক্সট ষ্টেপটো কি হয় ইয়াৰ পৰা তুমি মেক্সিমাম কমন ল'ব লাগে মেক্সিমাম চ' কি কি কমন ল'ব পাৰা ইয়াত আছে ফ'ৰ ইয়াত আছে টু চ' মেক্সিমাম কমন কি হ'ব টু ইয়াত আছে ইয়াত আছে এছ স্কোৱাৰ ইয়াত আছে এছ চ' মেক্সিমাম কমন কি হ'ব এছ ইয়াৰ পৰা তোমাৰ কি ৰৈ গ'ল ফ'ৰৰ পৰা টু ইফালে আমি অলৰেডি কমন লৈ গ'লোঁ চ' ৰাখি গ'ল কি টু আৰু এছ কমন ল'লোঁ কি ৰৈ গ'ল টু এছ অ'কে চ' এতিয়া চোৱা টু এছ ইন টু টু এছ কৰিছ এল গেট ফ'ৰ এছ স্কোৱাৰ দেন মাইনাছ মাইনাছ কৰি মাইনাছ টু এছৰ পৰা টু এছ কমন ল'লা চ' কি ৰৈ গ'ল ওৱান বাট মাইনাছ চাইনটোৰ লগত আছে মানে মাইনাছ ওৱান টু ৰৈ গ'ল মাইনাছ ওৱান অ'কে হৈ গ'ল দেন নেক্সট ষ্টেপটো কি আছিলে টু এছ মাইনাছ ওৱানটো তুমি ডাইৰেক্টলি ইয়াত পুড কৰি দিয়া টু এছ মাইনাছ ওৱান ডাইৰেক্টলি দেন কি চাব লাগে ইয়াত আমি এনেকুৱা এটা টাৰ্ম এটা বঢ়াব লাগিব ছ' ডেট তাৰ লগত এইটো মাল্টিপ্লাই কৰিলে মাইনাছ টু এছ পাবা অ'কে চ' কি কৰিবা এতিয়া এই এইটো টাইপছ অফ কুৱেশ্যনছত মই এটা তোমালোকক টিক এটা দি দিওঁ ঠিক আছে বিকজ ইউ মে গেট কনফিউজ এইটো বাৰু ইজি হয় বাট ফিভি দেখাই দিওঁ চোৱা এইটো ছাপ'জ এজিউম কৰিলে এইটো এক্স হয় চ' এক্স ইন টু টু এছ মাছ বি ইকুৱেল টু হা মাছ মাইনাছ টু এছ ৰাইট ইয়াত যিটো টাৰ্ম দেখিম সেই টাৰ্মটোৰ লগত টু এছ টো মাল্টিপ্লাই কৰিলে মাইনাছ টু এছ হ'ব লাগিব চ' এই টাৰ্মটোক ধৰি লওক আমি এক্স বুলি এজিউম কৰি ল'লোঁ চ' এক্স ইন টু টু এছ মাছ বি ইকুৱেল টু মাইনাছ টু এছ চ' ইয়াৰ পৰা এক্সিকেলটো কিমান পাই যাবা মাইনাছ টু এছ বাই টু এছ বিক'জ ইটো চাইডত আহি গ'লে ডেন' মিনিটত আহি যাব চ' ইয়াৰ পৰা কি গ'ল কেনচেল গ'ল মাইনাছ ওৱান চ' আল্টিমেটলি এই টাৰ্মটোত আমি কি এইটোত আমি কি বঢ়াব লাগিব মাইনাছ ওৱান গতিত চ' এতিয়া চোৱা কি হৈ গ'ল মাইনাছ ওৱান ইণ্টু টু এছ উইল বি মাইনাছ টু এছ মাইনাছ ওৱান ইনটো মাইনাছ ওৱান উইল বি ইকুৱেল টু ওৱান চ' ঠিকে আছে হৈ গ'ল চ' নেক্সট ষ্টেপটো কি হয় আমাৰ এই টাৰ্মটো একেলগে লিখি দিয়া এই টু টাৰ্ম এইটো টাৰ্ম চেম হয় ডেট ইজ টু এছ মাইনাছ ওৱান আৰু এটা টাৰ্ম কি হৈ যাব টু এছ মাইনাছ ওৱান দুইটা ছেম টাৰ্ম আহি গ'ল চ' ইট ইট মাছ বি ইকুৱেল টু জিৰ' বুলি নামি অলপ আমি এনেকৈ ইম প্লাছ চাইনটি জিৰ' লিখিব পাৰোঁ চ' ইয়াৰ পৰা আমি কি পাই গ'লোঁ টু এছ মাইনাছ ওৱান ইকুৱেল টু জিৰ' আৰু টু এছ মাইনাছ ওৱান ইকুৱেলা চ' ইয়াৰ পৰা তুমি কি পাই গ'লা টু এছ ইকুৱেল টু ওৱান এছ ইকুৱেল টু কি পাই গ'লা হাফ এটা জিৰ' পাই গ'লো টু এছ ইকুৱেল টু ওৱান এছ ইকুল কি পাই গ'লা হাফ মানে আল্টিমেটলি আমি দুটা জিৰ' পাই গ'লো কিয় দুটা জিৰ' বিকজ এইটো কোৱাৰডেটিক পলিনেমেল হয় ইয়াৰ ডিগ্ৰী টু হয় চ' ইয়াৰ কি থাকিব জিৰ' সদায় দুটাই থাকিব অ'কে চ' ঠিকে আছে আমি দুটা জিৰ' পাই গ'লো জিৰ' কেইটা কি কি হয় এছ ইকুৱেল টু হাফ মাইনাছ আৰু এছ ইকুৱেল টু হাফ মানে দুটা জিৰ' ছেম হয় চ' ছেকেণ্ড পাৰ্টটো তোমাৰ কি হৈ যায় ছেকেণ্ড পাৰ্টটো তোমাৰ হৈ যায় ফাইণ্ড দ্য ৰিলেশ্যনশ্বিপ বিটুইন ছাম অফ জিৰ'জ এণ্ড প্ৰডাক্ট অফ জিৰ'জ অ'কে চ' ফাৰ্ষ্ট আমি কৰিবলৈ গৈ আছোঁ ছাম অফ জিৰ'জ চাম অফ জিৰ'জ ডেট ইজ আলফা প্লাছ বিটা এটাক আলফা মানি লোৱা এটাক বিটা মানি লোৱা এইটো প্ৰব্লেম নাই ঠিক আছে ছাম অফ জিৰ'জ ডেট ইজ আলফা প্লাছ বিটা চাম অফ জিৰ'জ মানে কিমান হৈ গ'ল হাফ প্লাছ হাফ চ' হাফ প্লাছ হাফ মানে কিমান হ'ব ওৱান হৈ যাব অ'কে চাম অফ জিৰ'জ পালোঁ দেন এতিয়া আমি চাব লাগিব ছাম অফ জিৰ'জ মানে মাইনাছ বি বাই এ হৈ আছেনে নাই যদি হৈ আছে দেন ইয়াৰ মানে এইটো প্ৰুভ হৈ গৈছে চ' নেক্সটটো চোৱা মাইনাছ বি বাই এ মাইনাছ ছাইনটো দিব লাগিব বি ভেলু কিমান হয় বি ভেলু হৈ যায় তোমাৰ মাইনাছ ফ'ৰ চোৱা এ আৰ জেনেৰেল ফৰ্মুলাটো এইটো হৈ যায় এ এছ স্কোৱাৰ প্লাছ বি এছ প্লাছ চি চ' ইয়াৰ পৰা এ ভেলু হয় ফ'ৰ বি ভেলু হয় মাইনাছ ফ'ৰ চ' মাইনাছ অফ মাইনাছ ফ'ৰ বাই এ এ ভেলু কিমান হয় ফ'ৰ চ' আল্টিমেটলি কিমান গ'লোঁ মাইনাছ মাইনাছ ইউ কেঞ্চেল আউট ফ'ৰ বাই ফ'ৰ আল্টিমেটলি কিমান পালোঁ ইকুৱেল টু ওৱান মানে ভেৰিফাই হৈ আছে এই যিটো ইকুৱেশ্যনটো এইটো ভেৰিফাই হৈ আছে এই ৰিলেশ্যনটো চৰি নট ইকুৱেশ্যন এই ৰিলেশ্যনটো অলৰেডি ভেৰিফাই হৈ আছে ছাম অফ জিৰ'জ ইকুৱেলটো আমি কি পাই আছোঁ মাইনাছ বি বাই এ হেণ্ডছ প্ৰুফ অ'কে চ' ইয়াত লিখি দিয়া নেক্সট কি লিখি দিয়া ছাম অফ জিৰ'জ ছ' ছাম অফ জিৰ'জ ইকুৱেল টু মাইনাছ বি বাই এ প্ৰুফ হৈ গ'ল আমাৰ অ'কে নোট ডাউন কৰি লোৱা নেক্সট আমি কৰিবলৈ গৈ আছোঁ কি প্ৰডাক্ট অফ জিৰ'জ নোট ডাউন কৰি লোৱা নেক্সট আমি কৰিবলৈ গৈ আছোঁ প্ৰডাক্ট অফ জিৰোজ চ' প্ৰডাক্ট অফ জিৰ'জ মানে আমাৰ কি হৈ যায় প্ৰডাক্ট অফ জিৰ'জ মানে হৈ যায় আলফা ইন টু বিটা ইজ ইকুৱেল টু হাউ মাচ চি বাই এ চ' এইটো আগেইন আমি ছেম চাম কণ্ডিশ্যনটো মিলিছেনে নাই যদি মিলিছে ইয়াৰ দেন ইটছ ট্ৰু প্ৰডাক্ট অফ জিৰোজ প্ৰডাক্ট অফ জিৰ' মানে তোমাৰ কি আহি যাব আলফা ইণ্টু বিটা চ' জিৰ'কেইটা কি আছিল হাফ ইণ্টু হাফ হাফ ইণ্টু হাফ উইল বি কল হাউ মাছ ওৱান বাই ফ'ৰ এতিয়া আমি চাম চি বাই এ মানে ওৱান বাই ফ'ৰ আহে নে নাহে যদি চি বাই এ ইকুৱেল টু ওৱান বাই ফ'ৰ আহে এগেইন ভে মানে ভেৰিফাই কৰা হৈ গ'ল অ'কে চ' নেক্সটটো চোৱা চি বাই এ চি কিমান হয় ইয়াত ওৱান এ কিমান হয় ইয়াত ফ'ৰ চ' মিলি গ'ল য়েছ হোৱাট ইউ কেন চে চাম অফ জিৰোজকেল টু চি বাই এ হেন্স ভেৰিফাইড ভেৰিফাইড হৈ গ'ল ঠিক আছে নতুন কৰিলেও আমি নেক্সট কুৱেশ্যনটো কৰিবলৈ গৈ আছো অ'কে নেক্সট কুৱেশ্যনটো হৈ গ'ল তোমাৰ ওৱানৰ কুৱেশ্যন নম্বৰ থ্ৰী কুৱেশ্যন নম্বৰ থ্ৰীটো কিমান আছে ছিক্স এক্স স্কোৱাৰ মাইনাছ থ্ৰী মাইনাছ ছেভেন এক্স ছিক্স এক্স স্কোৱাৰ মাইনাছ থ্ৰী মাইনাছ ছেভেন এক্স ছেম কুৱেশ্যন হয় ফাইন ফাৰ্ষ্টতে আমি কি কৰিব লাগিব জিৰ'কেইটা ফাইন কৰিব লাগিব জিৰ'কেইটা ফাইন কৰিবলৈ আইড তোমালোকে জানা অলৰেডি আমি কৰি ল'লোঁ মিড টাৰ্মি চ' দেন আমি কি কৰিব লাগে চাম অফ জিৰ'জ আৰু প্ৰডাক্ট অফ জিৰ'জটো মিলাবলৈ অ'কে চ' চ' এটা বস্তু কৈ লওঁ পলিডোমেলটো যেতিয়াই দিয়া থাকিব বেলেগ বেলেগ মানে ডিছ অৰ্ডাৰটো দিয়া থাকিব পাৰে কিহৰ কাৰণে এক্স স্কোৱাৰ আছে ইয়াত দেন কনষ্টেণ্ট টাৰ্ম আহি গৈছে দেন তোমাৰ এক্স টাৰ্মটো আহিছে বা যেতিয়া তুমি চল্ভ কৰিবা এটা পলিনে মিলক তাক সদায় তুমি ডিচেণ্ডিং অৰ্ডাৰত লিখি ল'বা অলিছ ৰি মেম্বাৰ ডিচটিং বিকজ এইটোক যদি তুমি এতিয়া মিড টাৰ্ম স্পিটিং কৰিবলৈ যোৱা তোমালোকে কি কৰিবা ছিক্স ইণ্টু ছেভেন কৰি যদি ফৰ্টি টু কৰি লোৱা দেন হৈ গ'ল আৰু ৰাম ৰাম সত্যাহেয়াত আৰু নোলাব চ' ঠিকে আছে চ' তাৰ কাৰণে কি কৰিব লাগিব আমি সদায় কি কৰোঁ কোনটো কোনটো টাৰ্ম আমি মাল্টিপ্লাই কৰোঁ ফাৰ্ষ্ট এ টাৰ্ম টু এ মিনচ এক্স স্কোৱাৰ অফ কফিচিয়েঞ্চটো মাল্টিপ্লাই কৰোঁ উইথ চি কনষ্টেণ্ট চ' ছেভেন টুটো কনষ্টেণ্ট নহয় ন ইয়াত কনষ্টেণ্ট টাৰ্মটো এইটোহে হয় চ' অলৱেজ ৰিমেম্বাৰ দিছ থিং যেতিয়াই তুমি চল্ভ কৰিবা পলিনেমেল এটা সদায় এটা ডিচেণ্ডিং অৰ্ডাৰ লিখি ল'বা চ' ডিচেণ্ডিং অৰ্ডাৰ লিখি ল'লে কি হ'ব পি অফ এক্স কেন বি ৰিটাৰ্ণ এজ ছিক্স এক্স স্কোৱাৰ মাইনাছ ছেভেন এক্স মাইনাছ থ্ৰী অ'কে প্ৰব্লেমটো নাই উল্টা পুল্টা কৰিব পাৰোঁ আমি ৰাইট চ' এডিশ্যন বা ছাবজেক্ট নহয় এইটোৱে তোমাৰ হেৰি হয় চ' ইয়াক আমি কি কৰিব পাৰোঁ আল্টাবেটলি কৰিব পাৰোঁ এটা প্লাছত ইটো প্লাছ ইটো প্লাছত ইটো প্লাছ লিখিব পাৰোঁ চাইনটো তোমাৰ চেম ৰাখিলেই হ'ল বিকজ এ প্লাছ এ প্লাছ বি ইজ ইকুৱেল টু বি প্লাছ এ ৰাইট চ' আমি এইটো কৰিব পাৰোঁ মাইনাছ এ প্লাছ বি ইজ ইকুৱেল টু বি মাইনাছ এ উই কেন ৰাইট ইট জাষ্ট ছাইনকেইটা আমি ৰিভাৰ্চ কৰিব নোৱাৰোঁ চেঞ্জ কৰিব নোৱাৰোঁ বাট ইহঁতৰ পজিশ্যনকেইটা আমি বদলাব পাৰোঁ এটা পজিশ্যনত এটা পজিশ্যন আমি দিব পাৰোঁ চ' ডৰিম ছ' অলৱেজ ৰিমেম্বাৰ ডিচিং পলিনিমেল এটা যেতিয়া দিয়া থাকিব ইয়াক সদায় তুমি ডিচেণ্ডিং অৰ্ডাৰ লিখি ল'বা সেইটো মাষ্ট কম্পালচৰি হয় অ'কে এবাৰ যেতিয়া তুমি ডিচেণ্ডিং অৰ্ডাৰ লিখি ল'লা বাকীতো একো নাই তোমালোক সিহঁতৰ কি কৰিবা এতিয়া ছাম অফ জিৰ' চলিয়াব লাগে প্ৰডাক্ট অফ জিৰ' চলিয়াব লাগে তাৰ আগত তুমি জিৰ' দুটা উলিয়াব লাগে চ' জিৰ'কেইটা উলিয়াবলৈ তুমি কি কৰিবা চ' ছিক্সৰ লগত থ্ৰী মাল্টিপ্লাই কৰিবা ছিক্স ইন্টু থ্ৰী ছামত এইটিন এইট্টিনৰ ফেক্টৰকেইটা লিখিবা ফাৰ্ষ্টটো লিখিবা ওৱান বাই এইটি ওৱান ইন্টু এইট্টিন ছেকেণ্ডটো কি লিখিবা তুমি টু ইনটু নাইন থাৰ্ডটো তুমি কি লিখিবা থ্ৰী ইণ্টু ছিক্স আৰু আছেনে ফ'ৰ ফ'ৰ যা ছিক্সটিন ফাইভ নাইন অ'কে এই তিনিটাই আছে চ' এই তিনিটাৰে চোৱা ছেভেন পাব লাগে ওৱান এইটৰ লগতো নহ'ব চেভেন পাব লাগে ছিক্স আৰু থ্ৰীৰ লগতো নহ'ব ছেভেন পাবলৈ টু আৰু নাইন ইলেট হৈ আছে ৰাইট টু আৰু নাইন ইলেট হৈ আছে এগেইন তাত দি চাৰিটা মই কৈছিলোঁ চাৰিটা হ'বছে চাৰিটা অপাৰেচন কৰিব লাগে তাৰ ভিতৰত এটা কৰিলে পাব লাগে চ' টু প্লাছ নাইন ইলেভেন হৈ যাব টু মাইনাছ নাইন ছেভেন আহি আছে মাইনাছ ছেভেন চ' আমি কি কৰিম টু এক্স মাইনাছ নাইন এক্স অ'কে চ' মিড টাৰ্ম স্প্লিটিং কৰিবলৈ গৈ আছোঁ ছিক্স এক্স স্কোৱাৰ মাইনাছ ছেভেন এক্স লিখিম কেনেকৈ টু এক্স মাইনাছ নাইন এক্স প্লাছ টু এক্স মাইনাছ নাইন এক্স মাইনাছ থ্ৰী হৈ গ'ল মিড টাইম স্পলিং কৰি লৈছোঁ আৰু চেক কৰি চাবা আকৌ টু এক্স মাইনাছ নাইন এক্স কৰিলে ছেভেন এক্স পাই আছা চ' দেন আমি কি কৰিম ইয়াৰ পৰা আমি মেক্সিমাম কমন ল'ম মেক্সিমাম কমন কি হৈ যাব ছিক্স আৰু টুৰ মেক্সিমাম কমন কি হৈ যাব টু এক্স স্কোৱাৰ আৰু এক্সৰ মেক্সিমাম কমন কি হৈ যাব এক্স চ' ছিক্স এক্স স্কোৱাৰ পৰা যদি তুমি টু এক্স কমন লোৱা কি ৰৈ যাব এইখিনি যদি কনফিউজ হোৱা এনেকৈ কৰি ল'বা টু এক্সৰ লগত তুমি কি মাল্টিপ্লাই কৰিবা ছ' ডেট ইউল গেট দ্য ভেলু অফ ছিক্স এক্স স্কোৱাৰ চ' ইয়াত ধৰি লোৱা তুমি কেপিটেল এক্স অ'কে কেপিটেল এক্স ধৰিব ধৰ কাৰণে ইয়াত বেলেগ এটা ধৰি লোৱা অ'কে ধৰি লোৱা তুমি কেপিটেল ৱাই ছ' ইয়াৰ পৰা আমাক ৱাই ভেলুটো লাগে যিটো ভেলু আমি ইয়াত প্ৰুড কৰিম ৰাইট বিকজ টু এক্স ইণ্টু ৱাই মাজ বি ইকুৱেল টু ছিক্স এক্স স্কোৱাৰ চ' ইয়াৰ পৰা ৱাই উইল বি ক'লো হা আমাৰ ছিক্স এক্স স্কোৱাৰ বাই টু এক্স ইয়াৰ পৰা তোমাৰ এক্স এক্স কেঞ্চেল গ'ল টু ৰে গ'ল থ্ৰী চ' কিমান থাকি গ'ল থ্ৰী এক্স এইটো মানে প্ৰেক্টিচ কৰিলে আহি যাব জাষ্ট এতিয়া ষ্টাৰ্টিঙৰ কাৰণে মই তোমালোকক কৰি দেখাই দিছোঁ ছ' ইয়াৰ পৰা আমি কি পাই গ'লোঁ দিছ উইল বি থ্ৰী এক্স অ'কে দেন টু এক্সৰ পৰা টু এক্স কমল ল'লা অলৰেডি কি থাকি গ'ল প্লাছ ওৱান নেক্সট টাৰ্মটো কি আছিলে এই থ্ৰী এক্সটো ডাইৰেক্ট তুমি ইয়াত লিখি দিয়া ডাইৰেক্টলি পুড কৰি দিয়া ভেলুটো চ' এতিয়া চোৱা থ্ৰী এক্সৰ লগত কি মাল্টিপ্লাই কৰিলে মাইনাছ নাইন এক্স পাবা এগেইন চাই লোৱা থ্ৰী এক্সৰ লগত তুমি কি মাল্টিপ্লাই কৰিবা ছ' ডেট ইউ উইল গেট দ্য ভেলু অফ মাইনাছ নাইন এক্স এইটোৱেতো উলিয়াব লাগে চ' কি কৰিবা ৱাই উইল বি ইকুৱেল টু হ মাছ মাইনাছ নাইন এক্স বাই থ্ৰী এক্স ইয়াৰ পৰা এক্স এক্স কেঞ্চেল যাব থ্ৰীৰে যাব মাইনাছ থ্ৰী ছ' ৱাই ভেলু কিমান আহিব মাইনাছ থ্ৰী গতিত একদম ইজিকৈ বুজাই দিছোঁ আৰু মানে আৰু যোনে অলপ স্মাৰ্ট হয় সিহঁতে ডাইৰেক্ট ডাইৰেক্ট উলিয়াই ল'ব পাৰিব একদম আৰু তোমালোকে চবেই পাৰিবা ইনফেক্ট দুবাৰমান প্ৰেক্টিচ কৰাৰ পিছত ডাইৰেক্ট লেগে কৰিব চ' সেইফালে মাইনাছ নাইন এক্স আছে থ্ৰী এক্স অলৰেডি লৈ ল'লোঁ কমন চ' ইয়াত কি ৰৈ যাব মাইনাছ থ্ৰী চ' তেতিয়া থ্ৰী থ্ৰী যেন নাইন এক্স এটা আছে চ' থ্ৰী ইনটো থ্ৰী যান মাইনাছ নাইন মাইনাছ থ্ৰী এটা অলৰেডি যিহেতু আছে ইন্টু এক্স মাইনাছ নাইন এক্স এতিয়া চোৱা মাইনাছ থ্ৰী ইনটো প্লাছ ওৱান উইল বি এগেইন মাইনাছ থ্ৰী অ'কে চ' ইয়াৰ পৰা নেক্সট ষ্টেপটো কি হয় ডাইৰেক্ট এই টাৰ্মটো লিখি লোৱা থ্ৰী এক্স প্লাছ ওৱান এই টাৰ্মটো লিখি লোৱা টু এক্স মাইনাছ থ্ৰী ইকুৱেল টু জিৰ' ইয়াৰ পৰা কি পাই গ'লা থ্ৰী এক্স প্লাছ ওৱান ইকুৱেল টু জিৰ' ইয়াৰ পৰা পাই গ'লা টু এক্স মাইনাছ থ্ৰী ইকুৱেল টু জিৰ' ইয়াৰ পৰা পাই গ'লা থ্ৰী এক্স ইকুৱেল টু মাইনাছ ওৱান এক্স ইকুৱেল টু পাই গ'লা মাইনাছ ওৱান বাই থ্ৰী ইয়াৰ পৰা পাই গ'লে টু এক্স ইকুৱেল টু থ্ৰী ইয়াৰ পৰা পাই গ'লে এক্স ইকুৱেল টু থ্ৰী বাই টু চ' আমি দুটা জিৰ' অলৰেডি পাই গ'লোঁ জিৰ' দুটা কি কি হয় জিৰ' দুটা হয় আমাৰ এক্স ইকুৱেল টু মাইনাছ ওৱান বাই থ্ৰী এণ্ড এক্স ইকুৱেল টু থ্ৰী বাই টু ৰাইট দুটা জিৰ' পাই গ'লোঁ চ' কি কৰিব লাগে দুটা জিৰ' পাই গ'লোঁ আৰু তোমালোকৰ যদি কাৰোবাৰ চেক কৰিবলৈ মন যায় জিৰ'কেইটা হয়নে নহয় এক্সৰ ভেলু পুট কৰি চাবা এক্সত এবাৰ মাইনাছ ওৱান বাই থ্ৰী পুট কৰি চাবা ইউ উইল গেট দ্য ভেলু অফ জি ইয়াৰ গোটেই পলিনিমেলটোৰ তুমি ভেল্যুটো পাবা জিৰ' এইবাৰ তুমি পুট কৰি চোৱা এক্স ইকুৱেল টু থ্ৰী বাই টু গোটেই টাৰ্মটোত তুমি কি পাই যাবা ডিচ ইকুৱেল টু জিৰ' অ'কে চ' এতিয়া আমি কি কৰিব লাগে ভেৰিফাই কৰিব লাগে ছাম অফ জিৰ'জ এণ্ড প্ৰডাক্ট অফ জিৰ' চ' চাম অফ জিৰ'জ লিখি লোৱা ছাম অফ জিৰ'জ মানে কি হৈ যাব মাইনাছ ওৱান বাই থ্ৰী ইণ্টু থ্ৰী বাই টু আচ্ছা এইটো ডাইৰেড কৰিবলৈ জানা নাই তোমালোকে কি কৰিব লাগিব এল চি এম ল'ব লাগিব থ্ৰী আৰু টু এল চি এম কিমান হৈ যায় ছিক্স মই জানো থ্ৰী আৰু টু এল চি এম ছিক্স ডাইৰেক্টলি লৈছোঁ যদি তোমালোকে নাজানা এল চি এম টু উলিয়াই ল'বা নাই এল চি এম উলিয়াব নাজানা নাই ন তোমালোকে জানা এল চি এম উলিয়াবা চ' ইয়াৰ পৰা কি পাই গ'লা থ্ৰী আৰু টু এল চি এম কিমান পাই গ'লা আমি ছিক্স চ' থ্ৰী টু যা ছিক্স মাইনাছ টু প্লাছ টু থ্ৰী যা টু থ্ৰী যা ছিক্স চ' নাইন ছ' ইয়াৰ পৰা কিমান পাই গ'লা ছেভেন বাই ছিক্স অ'কে এবাৰ আমি পাইছোঁ ছাম অফ জিৰ' ছেভেন বাই ছিক্স ৰাইট চ' এতিয়া আমি কি চেক কৰিব লাগিব প্ৰডাক্ট অফ জিৰ' অনা চৰি মাইনাছ বি বাই এ চাম অফ জিৰ' ছেভেন বাই ছিক্স পাই গ'লোঁ এইবাৰ মাইনাছ বি বাই এ চেক কৰা চ' মাইনাছ বি টাৰ্মটো কোনটো অ' হ' অ' এইটো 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 মই মচি দিলোঁ ন এইটো ডিচেণ্ডিং অৰ্ডাৰ লিখি ল'ব লাগিব ছিক্স এক্স স্কোৱাৰ মাইনাছ ছেভেন এক্স প্লাছ থ্ৰী চ' ইয়াৰ পৰা কোৱা বি ভেলু কিমান হৈ যায় বি ভেলু এইটো এ হয় এইটো বি হয় এইটো চি হয় বি ভেলু কিমান মাইনাছ ছেভেন বাই এ চ' মাছ ছিক্স মাইনাছ মাইনাছ কেঞ্চেল হৈ গ'ল কিমান পালা ছেভেন বাই ছিক্স চ' পাই গ'ল ন ছাম অফ জিৰ' ছেভেন বাই ছিক্স মাইনাছ বি বি আই মানে কি পালোঁ ছেভেন বাই ছিক্স মিনছ ৱাট মিনছ ৱাট ভেৰিফাইড ভেৰিফাই হৈ গ'ল অ'কে ছ' নেক্সট কুৱেশ্যন আমি কৰিব গৈছোঁ প্ৰডাক্ট অফ জিৰ'জ প্ৰডাক্ট প্ৰডাক্ট মানে কিমান পাই গ'লা মাইনাছ ওৱান বাই থ্ৰী ইণ্টু থ্ৰী বাই টু কিমান পাই গ'লা মাইনাছ হাফ এতিয়া আমি চেক কৰিম চি বাই চি কিমান থ্ৰী ৱেইট ছিক্স এক্স স্কোৱাৰ অ' চৰিছ ইজ মাইনাছ থ্ৰী অ'কে চ' চি বাই এ চি ভেলু কিমান মাইনাছ থ্ৰী এ ভেলু কিমান হয় ছিক্স চ' কিমান পাই গ'লোঁ মাইনাছ হাফ মিলি আছে প্ৰডাক্ট অফ জিৰ' চিকুৱেলটো তোমাৰ চি বাই এ পাই আছ হেণ্ডছ ভেৰিফাইড অ'কে চ' মই আৰু এটা কুৱেশ্যন কৰি দিম এতিয়ালৈ কুৱেশ্যন নাম্বাৰ কিমান কৰিলোঁ কুৱেশ্যন নাম্বাৰ টু কৰিলোঁ থ্ৰী কৰিলোঁ কুৱেশ্যন নাম্বাৰ টু কৰিলোঁ থ্ৰী কৰিলোঁ এতিয়া মই ফ'ৰটো কৰি দিম কুৱেশ্যন নাম্বাৰ টু কৰা হৈ গ'ল থ্ৰী কৰা হৈ গ'ল ফ'ৰ কৰা হৈ গ'ল মানে হৈ গ'ল নাই হোৱা এতিয়া আমি ফ'ৰটো কৰিম কুৱেশ্যন নাম্বাৰ ফ'ৰটো হৈ যায় তোমাৰ ফ'ৰ ইউ স্কোৱাৰ প্লাছ এইট ইউ ফ'ৰ ইউ স্কোৱাৰ প্লাছ এইট ইউ এতিয়া চোৱা কি হৈ আছে তোমালোক কেইটামানে অলপ কনফিউজ খাবা কিয় কনফিউজ খাবা বিকজ ইয়াৰ জেনেৰেল ইকুৱেশ্যনটো কি হৈ যায় তোমাৰ এ ইউ স্কোৱাৰ প্লাছ এইট ইউ প্লাছ চি অ'কে চোৱা মই এবাৰ লিখিছিলোঁ এ এক্স স্কোৱাৰ মাজতে এবাৰ লিখিছিলোঁ এ এছ স্কোৱাৰ এবাৰ লিখি আছোঁ এ ইউ স্কোৱাৰ ৱাই বিকজ এই কুৱেশ্যনটোত তোমাৰ ভেৰিয়েবল টাৰ্মটো কি হয় ইউ চ' জেনেৰেল টাৰ্মটোকো আমি ইউ টাৰ্মছত লিখি লৈ গৈছোঁ ছ' এতিয়া কুৱেশ্যনটো হৈ গ'ল এইটো কোৱাডেটিক ইকুৱেশ্যন ফাৰ্ষ্ট কুৱেশ্যনটো হৈ গ'ল এইটো কোৱাৰডেটিক ইকুৱেশ্যন হয়নে নহয় হয় কিয় হয় ইয়াত ডিগ্ৰীটো আছে অ'কে নেক্সট কুৱেশ্যনটো আহি গ'ল দেন ইয়াত দুটা টাৰ্ম কিয় আছে তিনিটা টাৰ্ম কিয় নাই ছ' ইয়াত দুটা টাৰ্ম কিয় আছে তিনিটা টাৰ্ম কিয় নাই তাৰ ৰিজাল্টটো হৈ গ'ল ইয়াত থাৰ্ড নম্বৰ টাৰ্মটো আছে বা থাৰ্ড নম্বৰ টাৰ্মটো কি হৈ যায় জিৰ' মিনছ কি হয় এ ইকুৱেল টো হৈ যায় তোমাৰ ফ'ৰ বি ইকুৱেল টো হৈ যায় তোমাৰ এইট আৰু চি ইকুৱেল টু হৈ যায় জিৰ' চ' ডোণ্ট অৰি যেতিয়াই ডিগ্ৰী ডাবল থাকিব ডিগ্ৰী টু থাকিব মানে এইটো এটা কোৱাটেটিক ইকুৱেশ্যন ইট উইল হেভ টু জিৰ' ঠিক আছে চ' এতিয়া এইটোক ছল্ভ কৰিব লাগে এইটোক আমাৰ মিড টাৰ্ম স্পেলিং কৰিবলৈ আমাৰ দৰকাৰ নাই উই কেন ছ'লভ ইট ডাইৰেক্টলি ৱাই বিকজ ডিচ ইকুৱেল টু জিৰ' ৰাইট আল্টিমেটলি কি হৈছে ফ'ৰ ইউ স্কোৱাৰ প্লাছ এইট ইউ ইজ ইকুৱেল টু জিৰ' হৈ আছে চ' ইয়াক তুমি কি কৰিবা ফ'ৰ ইউ স্কোৱাৰ উইল বি ইকুৱেল টু মাইনাছ এইট ইউ হা হয় ইয়াত ইউ দুটা আছে ইয়াত ইউ এটা আছে এটা এটা কেনচেল কৰি গ'ল ঠিকে আছে দেন কি থাকি গ'ল ফ'ৰ ইয়াত ফ'ৰ এটা আছে ফ'ৰে মাইনাচ এইট কিমান টাইম যাব মাইনাছ টু টাইম যাব আলিমিলে আমি কি পাই গ'লোঁ ইউ ইউকুৱেল টু মাইনাছ টু আমি এটা জিৰ' পাই গ'লোঁ এটা জিৰ' আমি অলৰেডি পাই গ'লোঁ ৰাইট ইউ ইকুৱেল টু মাইনাছ টু বাট এইটো এটা কি হয় এইটো এটা কোৱালটেটিক ইকুৱেশ্যন হয় চ' ইয়াৰ দুটা জিৰ' থাকিব লাগে এটা জিৰ' আৰু ছেকেণ্ড জিৰ'টো হৈ যায় তোমাৰ ইকুৱেল টু জিৰ' ৱাই জিৰ' বিকজ ইয়াত ইউ এটা আৰু ইউ এটা আমি ডাইৰেক্টলি কেঞ্চেল কৰিছিলোঁ যিটো এক্সোৱেলি দুটা ইউৰ কাৰণে দুটা ভেলিউ থাকে ইয়াত এটা ইউ এটা ইউ আমি ডাইৰেক্টলি কেঞ্চেল কৰিছিলোঁ চ' যেতিয়া এনেকুৱা টাইপছত দুটা টাৰ্ম থাকে চ' এটাটো তুমি চল্ভ কৰি পাই যাবা আৰু নেক্সট যিটো জিৰ' হ'ব এইটো তুমি ডাইৰেক্টলি জিৰ' লিখি দিয়া অ'কে বিলিভ হোৱা নাই অ'কে লেটছ চেক ইউ ভেলু আমি কি জানো জিৰ' যিটো পাম কোৱাটেটিক পলিনেমেলৰ ছ' জিৰ'টো যদি কোৱাডেটিক পলিনেমেলটো পুট কৰোঁ তাৰ ভেলু ইউকুৱেলটো যদি জিৰ' পায় তেতিয়া হেণ্ডছ প্ৰুফ হৈ যায় অ'কে চেক কৰা ইউ ইউকুৱেলটো জিৰ' ইয়াত পুট কৰি চোৱা ফ'ৰ ইন্টু জিৰ' স্কোৱাৰ প্লাছ এইট ইন্টু জিৰ' উইল গেট হামআ জিৰ' প্লাছ জিৰ' পাই আছোঁ জিৰ' চ' আল্টিমেটলি কি হৈ গ'ল আমি ইয়াৰ পৰা দুটা জিৰ' পাই গ'লোঁ জিৰ' দুটা কি কি হয় জিৰ' দুটা আমাৰ কি হয় ইউ ইকুৱেল টু মাইনাছ টু আৰু ইউ ইকুৱেল টু জিৰ' ঠিকে আছে চ' এতিয়া আমি কি কৰিম চাম অফ জিৰ'জ আৰু ইকুৱেল টু মাইনাছ বি বাই হয়নে চাম চাম অফ জিৰ'জ বাৰে বাৰে মই লিখি নাথাকোঁ এনেকৈ লিখিছোঁ আলফা প্লাছ বিটা ইজ ইকুৱেল টু মাইনাছ বি বাই এ চেক কৰিমনে চেক কৰিম ঠিকে আছে চ' আলফা প্লাছ বিটা মানে কিমান লিখি লোৱা আলফা প্লাছ বিটা মানে কি হয় মাইনাছ টু প্লাছ জিৰ' ইকুৱেল টু চেক কৰিম যদি লাষ্টত নহয় আমি এনেকৈ কেনচেল কৰি দিম অ'কে চ' মাইনাছ বি মানে কিমান হয় ইয়াত বি ভেলু চোৱা এইট বাই এ এ মানে কিমান হয় ফ'ৰ কিমান পাই আছা মাইনাছ টু ইকুৱেল টু মাইনাছ টু হেন্স ভেৰিফাইড ছাম অফ জিৰ'জ ইকুৱেল টু মাইনাছ বি বাই আমি পাই আছোঁ দেন আমি কৰিম প্ৰডাক্ট অফ জিৰ'জ প্ৰডাক্ট অফ জিৰ'জ মানে কি আলফা প্লাছ বিটা ইকুৱেল টু চি বাই এ কৰি যাম দেন আমি পুড কৰিম ইকুৱেল চাইনটো আলফা প্লাছ বিটা মানে কি মাইনাছ টু ইন্টু জিৰ' ইজ মাইনাছ টু ইণ্টু জিৰ' ইজ জিৰ' চি বাই এ মানে চাই যোৱা চি বাই এ ইয়াত চি টাৰ্ম কিমান হৈছে এ বি চি চি টাৰ্ম কিমান হৈছে জিৰ' জিৰ' বাই ফ'ৰ ইজ মাছ জিৰ' আল্টিমেটলি কি হৈ আছে আলফা ইন্টু বিটা ইকুৱেল টু চি বাই এ হৈ আছে হেণ্ড ফেৰী ফাইভ অ'কে ছ' মই কি কি কুৱেশ্যন নাম্বাৰ কৰিলোঁ কুৱেশ্যন নাম্বাৰ টু কৰিলোঁ থ্ৰী কৰিলোঁ আৰু ফ'ৰ কৰিলোঁ বাকী যি তিনি বাকীকেইটা যিকেইটা কুৱেশ্যন আছে কুৱেশ্যন ওৱানৰ সেইকেইটা তোমালোকে কমেণ্ট বক্সত হেৰি কৰা কমেণ্ট কৰা আৰু যোনে ফাৰ্ষ্ট টাইম কমেণ্টটো কৰিবা নেক্সট ভিডিঅ'টোত মই তাৰ নামটো লৈ দিম যোনে ফাৰ্ষ্ট টাইম ৰাইট কৰিব ফাৰ্ষ্ট কমেণ্টটো যাৰ হ'ব আৰু ৰাইট হ'ব চ' সেইকেইটা মই কি কৰিম নেক্সট ভিডিঅ'টোত এই মহান ব্যক্তিজনৰ নামটো মই নেক্সট ভিডিঅ'টোত লৈ দিম অ'কে চ' অলপ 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 নিজে চেলিব্ৰেটিভ ফিল হ'ব ৰাইট চ' সেইকাৰণে কি কৰিছোঁ যিমান পাৰা জল্দি জল্দি জলদি কমেণ্ট কৰা আৰু ৰাইট এন্সাৰকেইটা দিয়া মইতো ফাৰ্ষ্ট থাৰ্ড আৰু ফ'ৰ্থো কৰি ল'লোঁ আৰু বাকীকেইটা কুৱেশ্যন ঠিক আছে নোট ডাউন কৰি ল'ম আমি নেক্সট ছেকেণ্ড পাৰ্টটো কৰিবলৈ গৈ আছোঁ আমি নেক্সট ছেকেণ্ড কুৱেশ্যনটোত ফাৰ্ষ্ট কুৱেশ্যনটো অলৰেডি হৈ গ'ল ৰাইট ফাৰ্ষ্ট কুৱেশ্যনত মই তিনিটা চল্ভ কৰি দিলোঁ বাকী যিকেইটা আছে সেইকেইটা তোমালোকে ছল্ভ কৰিবা আৰু কমেণ্টত কমেণ্ট কৰিবা কমেণ্ট বক্সত কমেণ্ট কৰিবা সো এটা আমি লুয়ে আছো সেকেন্ড কুয়েশনটা করবলে সেকেন্ড কুয়েশনটা কি হৈ যায় সেকেন্ড কুয়েশনটা তোমার গিভেন কি আসে সাম অফ জিরোজ গিভেন আছে প্রডাক্ট অফ জিরোজ গিভেন আছে মানে এই সাম অফ জিরোজ হয় আলফা ক্লাস বিটা গিভেন আছে এই প্রডাক্ট অফ জিরোজ আলফা ইন্টু বিটা গিভেন আছে মানে কুয়েশনটা কি হয়ে যায় সাম অফ জিরোজ গিভেন আছে প্রডাক্ট অফ জিরোজ গিভেন আছে সো তারা ফাইন দ্য কলিনমেল সো কুয়েশনটা কি হয় সাম অফ জিরোজ গিভেন আছে প্রডাক্ট অফ জিরোজ গিভেন আছে আর কি উলিয়াব পলি পলিনমিয়ালট ফাইন্ড আউট লাগে সো ঠিক আছে সো তার ইয়া দুটা মেথড আছেলে বেলেগ বেলেগ তিথার বেলেগ বেলেগ মেথড তো শিকাব পারে দুইটার মই ইজি টু হয় এই শিকাই দিছো একদম জাস্ট ইজি এটা লাইন এটা মনত লাগে খালি বাকি একো নাই ওকে সো স্টার্ট করবলে গেছো সো হেন্স ইট ইজ গিভেন সাম অফ জিরোস প্রোডাক্ট অফ জিরোস দ্য পলিনমিয়াল উইল বি পি এফ এক্স উইল বি ইকুয়াল টু কি লিখিবা তুমি এক্স স্কোৱাৰ মাইনাছ চাম অফ জিৰ প্লাছ অঁ ছৰি ইনটু এক্স প্লাছ প্ৰডাক্ট অফ জিৰ'জ ইয়াত ভেলুটো পুট কৰিব লাগে জাষ্ট ইয়াত ভেলুটো পুট কৰিব লাগে ইউল গেট দা কোৱাৰ ইকুৱেশ্যন অ'কে চ' কি কৰিবা এক্স স্কোৱাৰ মাইনাছ চাম অফ জিৰ'জ মানে কি দিয়া যায় ওৱান বাই ফ'ৰ ইন টু এক্স প্লাছ প্ৰডাক্ট অফ জিৰ'জ মাইনাছ ওৱান ইকুৱেল টু জিৰ' ইয়াৰ পৰা তুমি লিখি লোৱা এক্স স্কোৱাৰ মাইনাছ এক্স বাই ফ'ৰ মাইনাছ ওৱান ইকুৱেল টু জিৰ' চ' এইটোৱে হৈ যায় তোমাৰ কোৱাৰ্টিটিক ইকুৱেশ্যনটো বাট এইটো কোৱাৰ্টিক ইকুৱেশ্যনটো অলপ দেখিবলৈ ভাল লাগে নে ৰাইট বিকজ আমি কোৱাৰ্টিটিক ইকুৱেশ্যনৰ জেনেৰেল ইকুৱেশ্যনটো কি জানো এক্স স্কোৱাৰ প্লাছ বি এক্স প্লাছ চি চ' ইয়াত ফ'ৰ এটা তলত আছে চ' আমি ফ'ৰটো তলৰ পৰা গাইড কৰিব লাগে চ' গাইড কৰিবলৈ আমি কি কৰিম এজ এ হ'ল গোটেই ইকুৱেশ্যনটোক আমি কিহেৰে মাল্টিপ্লাই কৰিম ব'ৰ্ড লেফ্ট হেণ্ড চাইড আৰু ৰাইট হেণ্ড চাইড কিহেৰে মাল্টিপ্লাই কৰিম সেই নাম্বাৰটোৰে মাল্টিপ্লাই কৰিলে চ' এই তলৰ ফ'ৰটো গাইভ হৈ যাব গাইভ হৈ ক'ত যাব ওপৰত আহি যাব অ'কে চ' সেইটো যদি কয় আমাৰ কি হৈ যাব ফ'ৰ ইন্টু এক্স স্কোৱাৰ উইল বি ইকুৱেল টু ফ'ৰ এক্স স্কোৱাৰ ফ'ৰ ইন্টু মাইনাছ এক্স বাই ফ'ৰ কৰিলে কি হ'ব ফ'ৰ ফ'ৰ কেঞ্চেল হৈ যাব কি থাকি যাব মাইনাছ এক্স চ' ফ'ৰ ইন্টু মাইনাছ ওৱান উইল বি ইকুৱেল টু মাইনাছ ফ'ৰ ইজ ইকুৱেল টু জিৰ' চ' ইয়াৰ পৰা আমি পাই গ'লোঁ দ্য পলিনমিয়েল ইজ দিছ মাচ হয় ৰ'ল আকৌ এবাৰ কৈ দিছোঁ চোৱা কি আছিলে কুৱেশ্যনটো ছাম অফ জিৰ'জ গিভেন আছে আৰু প্ৰডাক্ট অফ জিৰ'জ গিভেন আছে চ' চ' কৈছে কুৱেশ্যনটো কিট ফাইণ্ড আউট কোৱাটেটিক ইকুৱেশ্যন কোৱাটেটিক ইকুৱেশ্যনটো উলিয়াব পৰিছে চ' তাৰ কাৰণে এই এই লাইনটো মনত ৰাখিবা এই লাইনটো কি হৈ যায় কোৱাটেটিক ইকুৱেশ্যন এটাৰ যেতিয়া ছাম অফ জিৰ'জ আৰু প্ৰডাক্ট অফ জিৰজ গিভেন হ'ব থাকিব এই ইয়াত লাইনটোত প্ৰুভ কৰিব লাগে লাইনটো কি হৈ যায় পলিনমিয়েল উইল বি ইকুৱেল টু এক্স স্কোৱাৰ মাইনাছ চাম অফ জিৰ'জ ইনটু এক্স প্লাছ প্ৰডাক্ট অফ জিৰ'জ ইমানখিনি চ' এক্স স্কোৱাৰ লিখিলা মাইনাছ চাম অফ জিৰ'জ মানে কিমান পাই গ'লা ওৱান বাই ফ'ৰ ইন্টু এক্স প্লাছ প্ৰডাক্ট অফ জিৰ'জ মানে কিমান পাই গ'লা মাইনাছ ওৱান চ' ইয়াৰ পৰা কৰি পেলাই আমি পালোঁ এই টাৰ্মটো বাট ডেন'মিনিট ফ'ৰটো আছে এই এনেকৈ যদি তুমি লিখিও দিয়া ইটছ নট ৰং ৰং নহয় বাট অলপ ফাৰ্ডাৰ যদি আমি চল্ভ কৰোঁ ফ'ৰে মাল্টিপ্লাই কৰি যাবা কি হৈ যাব চ' দিছ উইল বি ফ'ৰ এক্স স্কোৱাৰ মাইনাছ এক্স ইনটু মাইনাছ ফ'ৰ দিছ ইজ দ্য ৰিজাল্ট আৰু এটা কুৱেশ্যন কৰি দিম একদম ইজি হয় গম পালে জাষ্ট ফৰ্মুলাটোত বহাব লাগে বাকী কুৱেশ্যনকেইটা তোমালোকে আকৌ কৈ দিলোঁ কমেণ্ট বক্সত কমেণ্ট কৰিবা অ'কে চ' নেক্সট কুৱেশ্যনটোলৈ আহিছোঁ আমি কুৱেশ্যন নাম্বাৰ টু কুৱেশ্যন নাম্বাৰ টুটো কি দি আছে ছাম অফ জিৰ'জ মানে দিয়া আছে ৰুট টু প্ৰডাক্ট অফ জিৰ'জ মানে দিয়া আছে ওৱান বাই থ্ৰী ছ' এগেইন এইটো হয় ছাম অফ জিৰ'জ এইটো হৈছে প্ৰডাক্ট অফ জিৰ'জ ছাম অফ জিৰ'জ এইটো হৈছে তোমাৰ প্ৰডাক্ট অফ জিৰ'জ ছ' আমি ইয়াৰ পৰা কি কৰিব লাগে পলিনমিয়েলটো ফাইন কৰিব লাগে চ' পলিনমিয়েল উইল বি ইকুৱেল টু কি আছিলে এক্স স্কোৱাৰ মাইনাছ চাম অফ জিৰ'জ ইন্টু এক্স প্লাছ প্ৰডাক্ট অফ জিৰ'জ ঠিকে আছে এক্স স্কোৱাৰ মাইনাছ চাম অফ জিৰ'জ ইণ্টু এক্স প্লাছ প্ৰডাক্ট অফ জিৰ'জ চ' ইয়াৰ পৰা কি হৈ গ'ল এক্স স্কোৱাৰ মাইনাছ চাম অফ জিৰ'জ মানে কিমান আহি গ'ল ৰুট টু এক্স প্লাছ প্ৰডাক্ট অফ জিৰ'জ মানে কিমান আহি গ'ল ওৱান বাই থ্ৰী ছ' দিছ ইজ দ্য ইকুৱেচন এক্সুৱেলি এইটোৱে আমাৰ পলিনমিয়েল হয় এগেইন আমাৰ অলপ দেখিবলৈ বেয়া লাগি আছে কিয় ডেন'মিনটত আছে বিকজ জেনেৰেল ইকুৱেশ্যনটো ডেন'মিনটত একো টাৰ্ম নাথাকে জেনেৰেলি চ' আমি ইয়াক থ্ৰীটো গাইব কৰিব লাগে চ' থ্ৰীটো গাইব কৰিবলৈ কি কৰিব লাগিব বুথ ছাইডে কিহেৰে মাল্টিপ্লাই কৰিব লাগিব ছেম নাম্বাৰে মাল্টিপ্লাই কৰিব লাগিব এই টাৰ্মটোকো তুমি থ্ৰীৰে মাল্টিপ্লাই কৰিব লাগিব জিৰ' ইণ্টু থ্ৰী টু জিৰ' হ'ব চ' কিমান হৈ যাব থ্ৰী ইন্টু এক্স স্কোৱাৰ উইল বি ইকুৱেল টু থ্ৰী এক্স স্কোৱাৰ থ্ৰী ইন্টু মাইনাছ ৰুট টু এক্স উইল বি আহমা থ্ৰী ৰুট টু এক্স প্লাছ থ্ৰী ইন্টু ওৱান বাই থ্ৰী উইল বি ইকুৱেল টু ওৱান চ' ইয়াৰ পৰা কিমান পাই গ'লা থ্ৰী এক্স স্কোৱাৰ মাইনাছ থ্ৰী ৰুট টু এক্স প্লাছ ওৱান এইটোৱে হৈ গ'ল আমাৰ পলিনমিয়েল কোৱাটিটিক ইকুৱেশ্যন যিটো আমি ছাম অফ জিৰ'জ পৰা আৰু প্ৰডাক্ট অফ জিৰ'জ পৰা পালোঁ অ'কে আই থিংক তোৰ পইতু এক্সাৰচাইজটো কমপ্লিট হৈ গৈছে তো মোৰ ফালৰ পৰা তোমালোকৰ ফালৰ পৰা হোৱা নাই চ' তোমালোকে কি কৰে বাকী এটা কুৱেশ্যন জল্ডি জল্দি কমেণ্ট বক্সত কমেণ্ট কৰা থেংক ইউ